সপোনৰ পাছত দৌৰা, প্ৰেমৰ পাছত নহয়। হাতত কলম তুলি লোৱা, মোবাইল নহয়। প্ৰেমৰ পাছত দৌৰিবা, সপোনক বিচাৰি নাপাবা। ৰাতি ৰাতি কিতাপৰ টেবুলত বহিবা, সময় ল'ব, কিন্তু সফলতা এদিন নিশ্চয় পাবা। ৰাতি ৰাতি যদি হাতত মোবাইল তুলি লোৱা, মেছেজ লিখা, কিন্তু তুমি এদিন নিজে পস্তাবা। এই সময়খন তোমাৰ কাৰণে কেনেকৈ ঘূৰি নাহে, সময় সদায় গৈ থাকিব। সেইকাৰণে নিজেও সদায় আগুৱাই যাব লাগিব। প্ৰথমে তুমি নিজক গঢ়ি লোৱা। প্ৰেম কৰিবলৈ বহুত সময় পাবা, কিন্তু নিজৰ জীৱন গঢ়িবলৈ আৰু সময় নোপোৱা। এই সময়কণেই আছে তোমাৰ হাতত, জীৱন গঢ়ি লোৱা। প্ৰেম তোমাৰ জীৱনত আছে, থাকিব। পৃথিৱী যেতিয়ালৈকে আছে, প্ৰেমো সদায় থাকিব। নিজৰ জীৱন গঢ়া প্ৰথমতে। সপোনৰ পাছত দৌৰা, প্ৰেমৰ পাছত নহয়। হাতত কলম তুলি লোৱা, মোবাইল নহয়। প্ৰেমৰ পাছত দৌৰিবা, সপোনক বিচাৰি নাপাবা। ৰাতি ৰাতি কিতাপৰ টেবুলত বহিবা, সময় ল'ব, কিন্তু সফলতা এদিন নিশ্চয় পাবা। ৰাতি ৰাতি যদি হাতত মোবাইল তুলি লোৱা, মেছেজ লিখা, কিন্তু তুমি এদিন নিজে পস্তাবা। এই সময়খন তোমাৰ কাৰণে কেনেকৈ ঘূৰি নাহে, সময় সদায় গৈ থাকিব। সেইকাৰণে নিজেও সদায় আগুৱাই যাব লাগিব। প্ৰথমে তুমি নিজক গঢ়ি লোৱা। প্ৰেম কৰিবলৈ বহুত সময় পাবা, কিন্তু নিজৰ জীৱন গঢ়িবলৈ আৰু সময় নোপোৱা। এই সময়কণেই আছে তোমাৰ হাতত, জীৱন গঢ়ি লোৱা। প্ৰেম তোমাৰ জীৱনত আছে, থাকিব। পৃথিৱী যেতিয়ালৈকে আছে, প্ৰেমো সদায় থাকিব। নিজৰ জীৱন গঢ়া প্ৰথমতে।